আজিরে পৰা আৰম্ভ হল কংগ্ৰেছৰ গৌৰৱ যাত্ৰা। সাতখন জিলাৰ বিজেপি শাসিত সমষ্টিত কংগ্ৰেছৰ গৌৰৱ যাত্ৰা আৰম্ভ। সমষ্টি উদ্ধাৰৰ বাবে ভূপেন বৰাৰ নেতৃত্বত আৰম্ভ হৈছে পদযাত্ৰা। কপুৰৰ শ্বহীদ কনকলতা বৰুৱা, শ্বহীদ মুকুন্দ কাকতিৰ স্মৃতিসৌধৰ পৰা যাত্ৰা আৰম্ভ কৰিলে APCCৰ সভাপতি ভূপেন বৰাই। এসময় গহপুৰ আছিল বৰ্তমানৰ তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাৰ দখলত। পিছে আজি ভূপেন বৰাৰ লগত গহপুৰত উপস্থিত নাই ৰিপুণ বৰা। ৰিপুণ বৰা অনুপস্থিত, কিবা খালী যেন লাগিছে নেকি? গহপুৰতো ঢেৰ ৰাইজ আছে, কোনোবা আছে নাই? ৰিপুণ বৰাৰ নাম শুনাৰ লগে লগেই পদযাত্ৰাৰ মাজতে ভূপেন বৰাৰ মুখেৰে ওলালেই নহয় কবিতা। কবি চন্দ্ৰধৰ বৰুৱাৰ ধূলিকণা কবিতা আওৰালে ভূপেন বৰাই। ৰিপুণ বৰা অনুপস্থিতিত কিবা খালী যেন লাগিছে নেকি? গহপুৰতো ঢেৰ ৰাইজ আছে, কোনোবা আছে নাই? মই মৰিলেও দিন গলে ৰাতি হব, গছত ফুলিব, ফুল বতাহ বুলিব, নিজ বাটে নক্ষত্ৰ ঘূৰিব। পিছে গহপুৰবাসীৰ মতে ভূপেন বৰাৰ গৌৰৱ যাত্ৰাৰ কোনো প্ৰভাৱ নপৰে সমষ্টিটোত। যিমানেই সমদল উলিয়াওক, কংগ্ৰেছৰ স্থিতি গহপুৰত শূন্য। সভাপতি ভূপেন বৰাই যিধৰণে আমাৰ গহপুৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ৰাষ্ট্ৰীয় পতাকা লৈ বহুত মানে ফূৰ্তিয়ে যিধৰণে তেওঁলোকে সমদল উলিয়াইছে, আৰু তেওঁলোকৰ যিমান যি সমদল উলিয়ালেও আমাৰ গহপুৰত যে তেওঁলোকৰ স্থিতি শূন্য সেইটো সকলোৱে জানে। গহপুৰ আটাইতকৈ মানে নিন্দনীয় বিষয়, যিহেতু আজি কংগ্ৰেছৰ দুৰ্গ আছিলে, কংগ্ৰেছৰ দুৰ্গ থকা অৱস্থাত আজি কংগ্ৰেছৰ ভেটি গহপুৰত একেবাৰে উচন হৈ গ'ল। তেওঁ কি স্বৰূপত আজি ফ্লেগ মাৰ্চ কৰিছে? ইফালে ভূপেন বৰাৰ গৌৰৱ যাত্ৰাক লৈ গহপুৰৰ বিজেপি বিধায়ক উৎপল বৰাৰ প্ৰতিক্ৰিয়া। ভূপেন বৰাৰ এই যাত্ৰা কেতিয়াও সফল নহয়। তেওঁতো বহুতবাৰ যাত্ৰা কৰিলে, ধৰক এইবাৰ নাম বেলেগ কৰিছে, তেওঁ নিৰ্বাচনৰ আগত বহুত কথা কয়। তেওঁ এতিয়ালৈকে কিমানটা নিৰ্বাচন খেলিলে আৰু এটা নিৰ্বাচনত তেওঁ ফলপ্ৰসূ হ'ব পৰা নাই। ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে অসমত যিদৰে সাধাৰণ অসমীয়া ৰাইজৰ স্বাৰ্থত যিখিনি কাম কৰি আছে, কেতিয়াও ভূপেন বৰা ডাঙৰীয়াই যিয়েই যাত্ৰা নকৰক, সেই যাত্ৰা সফল হ'ব বুলি মই আশা নকৰোঁ। কংগ্ৰেছৰ গৌৰৱ যাত্ৰাক লৈ কটাক্ষ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। এয়া গৌৰৱ যাত্ৰা নে গৌৰৱ গগৈ যাত্ৰা নে ৰাহুল গান্ধীক লৈ কৰা গৌৰৱ যাত্ৰা? কংগ্ৰেছৰতো এটা ট্ৰেণ্ডেই আছে যে তেওঁলোকে এতিয়া ৰাহুল গান্ধীৰ গৌৰৱৰ কথা কৈছে নে গৌৰৱ গগৈ গৌৰৱৰ কথা কৈছে, সেইটো জানিব লাগিব। কিহৰ যাত্ৰা কৰিছে, যে গৌৰৱ গগৈক ভৱিষ্যতৰ নেতা বনাবৰ কাৰণে কিবা যাত্ৰা কৰিছে নেকি, নে ৰাহুল গান্ধীৰ কিবা গৌৰৱৰ কথা কৈছে? তেওঁলোকে ৰাহুল গান্ধী সোনিয়া গান্ধীৰ গৌৰৱক বাদ দি বা বংশানুক্ৰমে চলি থকা তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈক আগুৱাই দিয়া এই বংশানুপাত বাদ দি যদি কিবা বেলেগলৈ আহিছে, তেতিয়াহ'লে শুভকামনা আছে তেওঁলোকৰ প্ৰতি। কংগ্ৰেছৰ এয়া গৌৰৱ যাত্ৰা নহয়, শ্মশান যাত্ৰাহে, মন্তব্য বিজেপি বিধায়ক দিগন্ত কলিতাৰ। অসম এটা এশাৰী যোজনা আছে যে আদাক দেখি উঠিল গা কেঁকুৰিয়ে বোলে মুকুশা। আমি ঘৰ ঘৰ তিৰংগা যাত্ৰা আৰম্ভ কৰিলোঁ, তেওঁলোকে আমাক ঠাট্টা উপলুঙা কৰিলে। এতিয়া আমাক দেখি তেখেতসকলে গৌৰৱ যাত্ৰা কৰিছে, এইটোতো গৌৰৱ যাত্ৰা হৈ নাথাকিল। এতিয়া এইটো কংগ্ৰেছৰ শ্মশান যাত্ৰালৈ পৰিৱৰ্তন হ'ব, কাৰণ এই যাত্ৰা কৰিবৰ কাৰণে কংগ্ৰেছৰ গ্ৰাছৰুট লেভেলত গাঁৱত কোনো এনেকুৱা কৰ্মী আজি নোহোৱা হৈ গ'ল। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।